Hello friends, welcome to my YouTube channel D.El.Ed Assam. D.El.Ed Assam লৈ সকলোকে স্বাগতম জনাইছো। আজি আলোচনা কৰিব লৈছো D.El.Ed Pre-Entry Testৰ কেইটামান জেনেৰেল নলেজৰ কোৱেশ্যন। আপোনালোকক ইয়াত প্ৰতিটো কোৱেশ্যনৰ পাছত 5 সেকেন্ড কৈ সময় দিয়া থাকিব। এই 5 সেকেন্ডৰ ভিতৰতে আপোনালোকে কোৱেশ্যনটো এনসাৰ দিবলৈ চাব। আৰু শেষত কমেন্ট বক্সত কমেন্ট কৰিব কোনে কিমানটা এনসাৰ শুদ্ধ কৰিব পাইছে। তো পলম নকৰি বলক ভিডিওটো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ সাহিত্যৰথী কোন? উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা। 2 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ উপন্যাস সম্ৰাট কোন? উত্তৰটো হৈছে ৰজনীকান্ত বৰদলৈ। 3 নম্বৰ প্ৰশ্নটো হৈছে জ্ঞানপীঠ বঁটা পোৱা দ্বিতীয়গৰাকী সাহিত্যিকৰ নাম কি? উত্তৰটো হৈছে ডক্টৰ মামণি ৰয়ছম গোস্বামী। 4 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম মহিলা আলোচনীখনৰ নাম কি? উত্তৰটো হৈছে ঘৰ জেউতী 1927 চনত। ইয়াৰ সম্পাদক আছিল কমলাবায়া কাকতি। 5 নম্বৰ প্ৰশ্নটো হৈছে সাহিত্য অকাডেমিক পুৰস্কাৰ পোৱা অসমীয়া পুথিখনৰ নাম কি? উত্তৰটো হৈছে বনফুল। 6 নম্বৰ প্ৰশ্নটো হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি? জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম হ'ল মৃত্যুঞ্জয়। 7 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ভ্ৰমণ কাহিনী কি? উত্তৰটো হৈছে বিলাতৰ চিঠি। 8 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া গল্প সংকলন কি? উত্তৰ প্ৰথম অসমীয়া গল্প সংকলন হ'ল সুৰভি। প্ৰথম অসমীয়া চুটি গল্পৰ ৰচক কোন? উত্তৰ প্ৰথম অসমীয়া চুটি গল্পৰ ৰচক হ'ল লক্ষ্মীনাথ বেজবৰুৱা। প্ৰথম কথা কবিতাৰ ৰচক কোন? উত্তৰ প্ৰথম কথা কবিতাৰ ৰচক হ'ল যতীন্দ্ৰনাথ দুৱৰা। 11 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ পুৰণি নাম কি? উত্তৰ অসমৰ পুৰণি নাম হ'ল প্ৰাগজ্যোতিষপুৰ। 12 নম্বৰ প্ৰশ্নটো হৈছে সৰ্বপ্ৰথম অসমীয়া D.El.Ed কোন? উত্তৰ সৰ্বপ্ৰথম অসমীয়া D.El.Ed সূৰ্যকুমাৰ ভূঞা। 13 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন? উত্তৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি হ'ল ফখৰুদ্দিন আলি আহমেদ। 14 নম্বৰ প্ৰশ্নটো হৈছে অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয়? উত্তৰ অসমত প্ৰথম বিশ্ববিদ্যালয় 1948 চনত গুৱাহাটীত স্থাপিত হৈছিল। 15 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম হ'ল দৈনিক বাতৰি 1935 আৰু 36 চনত। সম্পাদক আছিল নীলমণি ফুকন। 16 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম ইংৰাজী দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ অসমৰ প্ৰথম ইংৰাজী দৈনিক বাতৰি কাকতখনৰ নাম হ'ল আছাম ট্ৰিবিউন। সম্পাদক আছিল লক্ষ্মীনাথ ফুকন। 17 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া সংবাদপত্ৰখনৰ নাম কি?
উত্তৰ প্ৰথম অসমীয়া সংবাদপত্ৰখনৰ নাম হ'ল অৰুণোদয়। ইয়াৰ সম্পাদক আছিল ডক্টৰ নাথান ব্ৰাউন। 18 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি? উত্তৰ প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম হ'ল ধৰ্মপুস্তক। 1813 চনত পুথিখন ছপা কৰা হৈছিল। 19 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? উত্তৰ অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম হ'ল ল'ৰা বন্ধু। ইয়াৰ সম্পাদক আছিল কৰুণাভিৰাম বৰুৱা। 20 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? উত্তৰ অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন শিৱসাগৰত অনুষ্ঠিত হৈছিল 1917 খ্ৰীষ্টাব্দত। ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভিডিঅ' চাই ভাল পালে যদি লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। এনে ভিডিঅ'টো পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব।